নেক্সট ড্ৰিম বাইকখন মই বুকিং কৰিব যাম এতিয়া আৰু মোৰ বাজেট মিলাকে এতিয়ালৈকে যিমানখিনি মটৰচাইকেল আছে মোটামুটি গোটেইকেইখনে মই টেষ্ট ৰাইড ল'লোঁ টাইম ভাবাৰ পিছত মই ফাইনেলি ডিচাইড কৰিলোঁ কোনখন মটৰচাইকেল মই লওঁ হাই গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল নতুন এটা ব্লগলৈ সকলোকে মই স্বাগতম জনাইছোঁ তো আজি মই ফুল অন এক্সাইটেড হৈ আছোঁ কাৰণ ফাইনেলি মই ডিচাইড কৰিলোঁ যে মোৰ নেক্সট ড্ৰিম মটৰচাইকেলখন মই বুকিং কৰি থৈ আহোঁ নেক্সট ড্ৰিম বাইকখন মই বুকিং কৰিব যাম এতিয়া ডাঙৰ ডাঙৰ আখৰতে লিখোঁ মাই আপকামিং ড্ৰিম মটৰচাইকেল তো আপোনালোকে গম পাই যে মই কেইদিনমানৰ পৰা মই বহুতকেইখন মটৰচাইকেল মই টেষ্ট ৰাইড লৈ আছোঁ নিজৰ পাৰ্পজটো মিলাকে আৰু মোৰ বাজেট মিলাকে এতিয়ালৈকে যিমানখিনি মটৰচাইকেল আছে মোটামুটি গোটেইকেইখনে মই টেষ্ট ৰাইড ল'লোঁ আৰু গোটেইখন চলাই কেনে বহুত মজাও লাগিছে তো এতিয়া মই একচুৱেলি ডিচাইড কৰিব পৰা নাই কোনখন লওঁ যিবিলাকে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰে তো তেওঁলোকে গমেই পাই যে মই সুধিছিলোঁ যে কোনখন মটৰচাইকেল লোৱা যায় তো বহুত ভাল মানে মটৰচাইকেল ৰিকমেণ্ড কৰিলে তাৰপিছত মই ষ্টিল কনফিউজ তো কাগজ কলম লৈ লওঁ আৰু মানে নিজৰ পাৰ্পজ তাৰপিছত যিখন মই এতিয়ালৈকে ডিচাইড কৰিলোঁ গোটেইখিনি লিষ্টেড কৰি নিগেটিভ পজিটিভ গোটেইখিনি চিন্তা কৰি কেনে ডিচাইডটো কৰোঁ আৰু আজিয়ে বুকিং কৰি থৈ আহিম বঢ়িয়াকৈ আৰু তেতিয়া মানে সোনকালে পামটো মানে যিমান সোনকালে বুকিং কৰি দিওঁ তো সিমান সোনকালে মটৰচাইকেলখন আহি যাব আৰু তেতিয়া ধামাকা হ'ব কাগজ আৰু পেন লৈ কেনে এতিয়া অলপমান চিন্তা কৰা যায় তো প্ৰথমতে মই 1 নম্বৰ লিখিলোঁ 1 নম্বৰ মই টেষ্ট ৰাইড কৰিছিলোঁ BMW 310 GS ছেকেণ্ড কৰিলোঁ Royel Enfield Hunter350 তাৰপিছত কৰিলোঁ Bajaj Dominar400 তাৰপিছত কৰিলোঁ Triumphৰ দুখন বাইক আছিল এখন Speed 400 আৰু এখন Scrambler 400X তাৰপিছত কৰিলোঁ আকৌ Royal Enfieldত গৈ কেনে হিমালয়ান মিটিয়ৰ আৰু গৰিলা আৰু কেইদিনমান আগতে কৰিলোঁ 6 নম্বৰ Honda Highness 350 এইকেইখন মই মটৰচাইকেল টেষ্ট ৰাইড কৰিলোঁ এতিয়ালৈকে আৰু গোটেইখন চলাই কেনে বহুত মজা লাগিছে তাৰে খালি হাণ্টাৰখন মই চলাই কেনে ভাল নাপালোঁ এইটো ব্লগত কৈছিলোঁৱে মানে ছাৰ্ভিচিংটো ভাল কৰা নাছিল কাৰণে চলাই মজা নাপালোঁ তো মানে অলপ কনফিউজ হৈ হৈছে হাণ্টাৰখনৰ কাৰণে তো হাণ্টাৰখন মই এতিয়াৰ কাৰণে মানে ৰিজেক্ট কৰিলোঁ হাণ্টাৰখন নলওঁ আৰু মানে বাইকখনৰ পৰা সৰু লাগে সেইকাৰণে নলওঁ কিন্তু ন' ডাউট হাণ্টাৰখন বহুত ধুনীয়া বাইক হয় তো সেইখন নলওঁ তো বাকী থাকে BMW 310 GS সেইখনো মই নলওঁ কাৰণ সেইখন হৈ গ'ল এডভেঞ্চাৰ বাইক 2026ত মই ভাল এখন এডভেঞ্চাৰ কেটেগৰীৰ মটৰচাইকেল লোৱাৰ প্লেনিং এটা চলি আছে তো এতিয়া বৰ্তমানৰ কাৰণে এডভেঞ্চাৰ মটৰচাইকেল নলওঁ তো BMW 310 GSখন নলওঁ কেঞ্চেল হৈ গ'ল আৰু হিমালয়ানখনো কেঞ্চেল কৰি দিম কি থাকি গ'ল Bajaj Dominar400 আৰু Triumph Scrambler আৰু Speed 400 আৰু হাইনেছখনো নলওঁ হাইনেছখন হৈ গ'ল Honda কোম্পানী মই এতিয়ালৈকে যিমান মটৰচাইকেল চলালোঁ বাইক চলালোঁ স্কুটি চলালোঁ গোটেইবিলাক Honda কোম্পানীৰে আছিল খালি Yamaha MT-খন বেলেগ আছিল বাকী মেক্সিমাম Honda মই ৰিচেণ্টলি দেউতাৰখনো Hondaৰে SP-খনো Hondaৰে তো Honda কোম্পানীৰ মানে মটৰচাইকেল ল'বৰ কাৰণে এতিয়া বৰ্তমান মোৰ ইচ্ছা নাই Honda কোম্পানীৰ কিন্তু মটৰচাইকেল বহুত ধুনীয়া হয় কিন্তু এতিয়া বৰ্তমান ল'বৰ কাৰণে মোৰ ইচ্ছা নাই আৰু তাৰপিছত বাকী থাকি গ'ল Royal Enfieldৰ মিটিয়ৰ আৰু গৰিলা 350 সেইখন বহুত ধুনীয়া মটৰচাইকেল তো সেইখনৰ ভিতৰতো কিবা এখন ল'ব পাৰে এনফিল্ডৰ অকণমান হাই ছেগমেণ্টৰ 600cc ছেগমেণ্টত বহুত কেইখন ধুনীয়া বিষ্ট আছে কিন্তু তাৰে বাজেটটো আকৌ বাঢ়ি যায় তো সেইখনটো এতিয়া মানে ভাবিব নোৱাৰোঁ তো সেইখনটো লোৱা নহ'ব মানে মোৰ বাজেটটো এতিয়া আছে 3 লাখ 3 লাখৰ ভিতৰতে মই যিকোনো এখন মটৰচাইকেল ল'ব লাগিব কাৰণ 3 লাখটো আমাৰ কাৰণে ইমান কম এমাউণ্টৰ নহয় তো 3 লাখত যিহেতু এটা ইনভেষ্ট কৰিছোঁ তো মোৰ নিজৰ পাৰ্পজ নিজৰ সুবিধাখিনি মিলাই কেনে ল'ব লাগিব সেইকাৰণে কাগজ কলম লৈ ল'লোঁ কিন্তু কাগজ কলম লৈ লিখি লোৱাৰ পিছতো মই ষ্টিল ডিচাইড কৰিব পৰা নাই কোনখন মটৰচাইকেল ল'ম এনেকৈ নহ'ব ৰ'বক একাপ কফি লৈ আহোঁ কফি খাই ভাবোঁ কোনখন লোৱা যায় ৰাতি যেতিয়া হয় নবতাই কথা কয় উৰে তুমি নিশা উশাহে বতাহ
চলি যায় সিপাহী ৰয় হৃদয় বিদাৰি যায় দুখৰ চকুৰ লুবুৱাই চকু পানীৰে চাকিটি জ্বলাই ৰৈ আছা দুখ নিগৰাই আকাশে উচুপে বতাহে উচুপে গানৰ সুৰেৰাই আই চিটিকি পৰিলে মনৰ হেঁপাহ দুখৰ হ'ব মনৰ হাবিয়াছ জোনাক সৰিব কুঁৱলীৰ ফাকেৰে টাইম ভাবাৰ পিছত মই ফাইনেলি ডিচাইড কৰিলোঁ কোনখন মটৰচাইকেল মই লওঁ তো এতিয়া এই ব্লগত নকওঁ কোনখন লওঁ এইটো ছাৰপ্ৰাইজ থাকিব আপোনালোকে ব্লগ চাই থাকিব তেতিয়া গম পাব এতিয়া দেৰি নকৰোঁ আৰু ওলাই কেনে বুকিং কৰি থৈ আহোঁ সেইটো ক'ত কৰিছে চব মই এটিএমত পইচাটো ওলাই লওঁ আগতে পে'মেণ্টটো দিব লাগিব ডিলাৰ আহি পালোঁ আৰু এতিয়া গৈ কেনে ভিতৰত গৈ কেনে বুকিংটো কৰি থৈ আহোঁ ঘৰৰ পৰা আহোঁতে দুটামান ডকুমেণ্টছ মই জেৰক্স কৰি আনিব লগা আছিলে সেইটো পাহৰি গ'লোঁ চ' এতিয়া ৰাফ কপিটো লৈছোঁ তেতিয়াহে বুকিংটো সিহঁতৰ ৱেবছাইটত আপডেট হৈ যাব তো লৈ আহোঁ এণ্ড গাইজ বাইকখন বুকিং হৈ গ'ল অনলাইন ৰিচিভ পাই গ'লোঁ দুই এটা মই ব্লাৰ কৰি ৰাখিছোঁ আপোনালোকক এতিয়া নকওঁ পিছত দেখুৱাম মানে ছাৰপ্ৰাইজ সেইকাৰণে ব্লাৰ কৰি ৰাখিছোঁ তো মজাকৈ গাইজ বুকিংটো হৈ গ'ল বাকীখিনি ডিটেইলছ ঘৰত গৈ কেনে কৈ আছোঁ এতিয়া ঘৰত যাওঁ বঢ়িয়াকৈ গাইজ গধূলি 6টামান বাজি গ'ল অকণমান কফি খাই লওঁ কফি মোক লাগে আজিকালি 5 কাপমান ঠাণ্ডাত এনেকুৱা এডিকশ্যন হৈ গৈছে নহয় ৰিপ'জত সোমাওঁ আৰু কফি একাপ খাওঁ আৰু ঘৰত যাওঁ ডাইৰেক্ট বুকিং কৰি আহি পাওঁতে বাজি গ'ল ৰাতি 9:30 একচুৱেলি ঘৰৰ পৰা ওলাই যাওঁতে দেৰি হৈ গ'ল ঘৰৰ পৰা ওলাই যাওঁতে 4টামান বাজি গ'ল তো এনিৱেজ ফাইনেলি বাইকখন বুকিং কৰিছিলোঁ আৰু হৈ আছোঁ পুৰা এক্সাইটেড খালি এটাই প্ৰব্লেম যিখন মটৰচাইকেল বুকিং কৰিলোঁ তাৰ ৱেইটিং পিৰিয়ড মোটামুটি 2 মাহ তো ফেব্ৰুৱাৰী লাষ্টত হ'লেহে মটৰচাইকেলখন পাম তো একো নাই অকণমান ৱেইট কৰিব লাগিব ৱেইটটো নহয় কোনো কাৰণতে ৱেইট নহয় কিন্তু ৱেইট কৰিব লাগিব একো নাই ভাল বস্তু এটা ল'ব লাগিলেতো ৱেইট কৰিব লাগিব মই একচুৱেলি জানুৱাৰী মাহত ৰাইডৰ প্লেনিঙে কৰিছিলোঁ কিন্তু সেইটো নহ'ব এতিয়া মানে জানুৱাৰী মাহত ডেলিভাৰী হোৱাৰ কোনো চান্স নাই কিন্তু ট্ৰাই কৰিম বুলি কৈছে কিন্তু মানে মষ্ট প্ৰবলি নহ'ব মানে ষ্টকত এতিয়া বৰ্তমান নাই কাৰণ মই 2025ৰ মডেল উঠাম বুলি ভাবিছোঁ সেইকাৰণে অকণমান ৰখিব লাগিব তো একো নাই যদি ফেব্ৰুৱাৰী মাহত যদি বাইকখন আহে তেতিয়া মাৰ্চ মানৰ পৰা ধুনীয়া ৰাইড আহি যাব ৰাইডৰ ব্লগ আহিব আৰু এটা চিনেমেটিক ৰিল চালোঁ ছোৱালী এজনে ZX10 চলাই আছে গাড়ী এখনে ক্ৰেছ কৰিছে পুৰা চিনেমেটিক ষ্টাইলত এনেকুৱা কোনে ৰিল বনায় নিজৰ ক্ৰেছ বা নিজৰ এক্সিডেণ্টৰ ৰিল এনেকৈ কোনে কেনেকৈ বনায় যোৱাকালি হেলমেট পিন্ধোতে মানে ফিটাডালতে বেয়াকৈ লাগি গ'ল আৰু সেইখিনি পৰা এনেকৈ দাগ পৰি গ'ল পুৰা মানে কাটি গৈছে সেইখিনি বহুত শান্তি লাগি আছে কালি ব্লগটো এণ্ড কৰা নহ'ল এতিয়া ব্লগটো এণ্ড কৰিবলৈ ওলাইছোঁ তো ভিডিঅ'টো ইমানখিনি আছিল যদি চাই ভাল পায় এটা লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু যিবিলাকে নতুনকৈ আছে ছাবস্ক্ৰাইব কৰিব আৰু চাই থাকিব চাম মজা ব্লগ আহি আছে আৰু আজিৰ পৰা চাইকেল ব্লগিং হ'ব পাৰে অলপ পিছত চাইকেলখন লৈ ওলাই যাম অকণমান ৰাইডত তো আপোনালোকে চাই থাকিব মজাকৈ